চৰকাৰৰ ভুল আছে, হাজাৰ হাজাৰ ভুল। চৰকাৰে একদিনে হঠাৎ ৰাতিপুৱা উঠি যদি কৈ দিয়ে বাল্য বিবাহ বন্ধ হ'ব লাগে, এইটোতো নহ'ব। আগে শিক্ষা দিব লাগিব। চৰকাৰে স্কুল ইমান দিব পাৰিছে নেকি? চৰকাৰে এই মানুহবিলাকক খোৱাৰ থকাৰ ব্যৱস্থা কৰিব লাগে, এইটো কৰিব পাৰিছে নেকি? 100% চৰকাৰ ব্যৰ্থ হৈছে। এই মানুহবিলাকে বাল্য বিবাহ কাৰ্যটো কেতিয়া কৰে? এডুকেশ্যন নাই, খোৱা পিয়াৰ কোনো ৰাস্তা নাই, আৱৰ্জনৰ কোনো ব্যৱস্থা নাই, ইনকাম চ'ৰ্চ নাই, এইসব বহুত বস্তুৱে মিলি এইটো হয়। এইটোৰ ফলত যেতিয়া হৈছে আমাৰ চৰকাৰে, বিজেপি চৰকাৰ, বিজেপি চৰকাৰে মাজে মাজে খাচ কৰি হেমন্ত বিশ্ব শৰ্মা চাৰ চমক দেখাবলৈ বিচাৰে, চমক দেখাবলৈ কালি কৈ দিছে যে 10 বৰষলৈকে আমাৰ মিয়া মানুহৰ ভোট নালাগে। তেখেত কৈছে 10 বৰষ, আমি কৈছোঁ 100 বৰষ আমাৰ কোনো মুছলমানে মিয়াই আপোনালোকক ভোট নিদিয়ে, আপুনি ঘৰত শান্তি থাকক। আৰু আপোনাৰ আমাৰ হিচাপে এইবাৰ যে আপুনি পূৰা কৰি আছে, টাৰ্মটো পূৰা কৰি লওক, সেইটো আমাৰ দোৱা আছে। বাকী আপুনি বেছি দিন থাকিব নোৱাৰিব, চৰকাৰে আপোনাক দিল্লী উঠাই লৈ যাব। চৰকাৰৰ ভুল আছে, হাজাৰ হাজাৰ ভুল। চৰকাৰে একদিনে হঠাৎ ৰাতিপুৱা উঠি যদি কৈ দিয়ে বাল্য বিবাহ বন্ধ হ'ব লাগে, এইটোতো নহ'ব। আগে শিক্ষা দিব লাগিব। চৰকাৰে স্কুল ইমান দিব পাৰিছে নেকি? চৰকাৰে এই মানুহবিলাকক খোৱাৰ থকাৰ ব্যৱস্থা কৰিব লাগে, এইটো কৰিব পাৰিছে নেকি? 100% চৰকাৰ ব্যৰ্থ হৈছে। এই মানুহবিলাকে বাল্য বিবাহ কাৰ্যটো কেতিয়া কৰে? এডুকেশ্যন নাই, খোৱা পিয়াৰ কোনো ৰাস্তা নাই, আৱৰ্জনৰ কোনো ব্যৱস্থা নাই, ইনকাম চ'ৰ্চ নাই, এইসব বহুত বস্তুৱে মিলি এইটো হয়। এইটোৰ ফলত যেতিয়া হৈছে আমাৰ চৰকাৰে, বিজেপি চৰকাৰ, বিজেপি চৰকাৰে মাজে মাজে খাচ কৰি হেমন্ত বিশ্ব শৰ্মা চাৰ চমক দেখাবলৈ বিচাৰে, চমক দেখাবলৈ কালি কৈ দিছে যে 10 বৰষলৈকে আমাৰ মিয়া মানুহৰ ভোট নালাগে। তেখেত কৈছে 10 বৰষ, আমি কৈছোঁ 100 বৰষ, আমাৰ কোনো মুছলমানে মিয়াই আপোনালোকক ভোট নিদিয়ে, আপুনি ঘৰত শান্তি থাকক। আৰু আপোনাৰ আমাৰ হিচাপে এইবাৰ যে আপুনি পূৰা কৰি আছে, টাৰ্মটো পূৰা কৰি লওক, সেইটো আমাৰ দোৱা আছে। বাকী আপুনি বেছি দিন থাকিব নোৱাৰিব, চৰকাৰে আপোনাক দিল্লী উঠাই লৈ যাব। চৰকাৰৰ ভুল আছে, হাজাৰ হাজাৰ ভুল। চৰকাৰে একদিনে হঠাৎ ৰাতিপুৱা উঠি যদি কৈ দিয়ে বাল্য বিবাহ বন্ধ হ'ব লাগে, এইটোতো নহ'ব। আগে শিক্ষা দিব লাগিব। চৰকাৰে স্কুল ইমান দিব পাৰিছে নেকি? চৰকাৰে এই মানুহবিলাকক খোৱাৰ থকাৰ ব্যৱস্থা কৰিব লাগে, এইটো কৰিব পাৰিছে নেকি? 100% চৰকাৰ ব্যৰ্থ হৈছে। এই মানুহবিলাকে বাল্য বিবাহ কাৰ্যটো কেতিয়া কৰে? এডুকেশ্যন নাই, খোৱা পিয়াৰ কোনো ৰাস্তা নাই, আৱৰ্জনৰ কোনো ব্যৱস্থা নাই, ইনকাম চ'ৰ্চ নাই, এইসব বহুত বস্তুৱে মিলি এইটো হয়। এইটোৰ ফলত যেতিয়া হৈছে আমাৰ চৰকাৰে, বিজেপি চৰকাৰ, বিজেপি চৰকাৰে মাজে মাজে খাচ কৰি হেমন্ত বিশ্ব শৰ্মা চাৰ চমক দেখাবলৈ বিচাৰে, চমক দেখাবলৈ কালি কৈ দিছে যে 10 বৰষলৈকে আমাৰ মিয়া মানুহৰ ভোট নালাগে। তেখেত কৈছে 10 বৰষ, আমি কৈছোঁ 100 বৰষ, আমাৰ কোনো মুছলমানে মিয়াই আপোনালোকক ভোট নিদিয়ে, আপুনি ঘৰত শান্তি থাকক। আৰু আপোনাৰ আমাৰ হিচাপে এইবাৰ যে আপুনি পূৰা কৰি আছে, টাৰ্মটো পূৰা কৰি লওক, সেইটো আমাৰ দোৱা আছে। বাকী আপুনি বেছি দিন থাকিব নোৱাৰিব, চৰকাৰে আপোনাক দিল্লী উঠাই লৈ যাব।